হেল্ল' এভৰিৱান, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। ইমান যে গৰম পৰিছে নহয়নে? গেছৰ ওচৰলৈ যাবলৈ একেবাৰে মন নাযায়। কিন্তু কি কৰিব, চাহকাপৰ লগতো নতুন কিবা এটা খাবলৈ মন গৈ থাকে। গতিকে মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ গেছ ব্যৱহাৰ নকৰাকৈ, জুই ব্যৱহাৰ নকৰাকৈ বনোৱা। জুই ব্যৱহাৰ নকৰাকৈ মই কেকটো বনাইছোঁ যদিও খাবলৈ কিন্তু বহুত টেষ্টি হৈছে। গতিকে ব'লক তেনেহ'লে মইনো কেনেকৈ জুই ব্যৱহাৰ নকৰাকৈ কেক বনাইছোঁ চাবৰ বাবে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই লৈছোঁ এপেকেট মেৰিগ'ল্ড বিস্কুট আৰু কোকো পাউডাৰ 2 চামুচ ল'ম। মেল্টেড ঘি লৈছোঁ আৰু এয়া ময়দা 2 চামুচ লৈছোঁ। কুহুমীয়া গৰম গাখীৰ লৈছোঁ আৰু এয়া চেনি লৈছোঁ, চেনি গুড়ি, আৰু এনেকৈ প্লেট এখনত এলুমিনিয়াম ফইল লগাই লৈছোঁ আৰু এটা বাতি লৈছোঁ। প্ৰথমে বাতিটোত মেল্টেড ঘি আৰু এয়া ময়দা 2 চামুচ ময়দা দি লৈছোঁ। তাৰ পাছত ইয়াতে মই দিম চেনি। মই প্ৰথমে 1 চামুচ দিছোঁ, আপোনালোকে সোৱাদ অনুসৰি দিব। আৰু ইয়াত মই কোকো পাউডাৰ দি দিম। এয়া কোকো পাউডাৰ দিছোঁ। কোকো পাউডাৰ মই এয়া 1.5 চামুচ দিছোঁ। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি ল'ম। গোটেইখিনি মই ভালদৰে মিক্স কৰি এটা ছফ্ট বেটাৰ বনাই ল'ম। আইচিং কৰিবৰ কাৰণে বনাম মই এইখিনি আচলতে। কিন্তু এনেদৰে বনোৱা কেকটো কিন্তু খাবলৈ জুইত বনোৱা কেকতকৈ কোনো গুণেই কম নহয়। চাবচোন, দেখিবলৈও বহুত ধুনীয়া হয়। এতিয়া মই মেৰিগ'ল্ড বিস্কুটৰ পৰা বিস্কুটখিনি উলিয়াই লৈছোঁ আৰু এয়া বিস্কুট এই কুহুমীয়া গাখীৰত এনেদৰে ইলুটি-শিলুটিকৈ লগাই ইয়াৰ ওপৰত এয়া বেটাৰটোৰ, চকলেটৰ বেটাৰটো অকণমানকৈ লগাই ইখনৰ ওপৰত সিখন ইলুটি-শিলুটিকৈ মই জাপি গোটেইখিনি এনেদৰে লগাই ল'ম। এয়া চাওক, এনেদৰে মই ইলুটি-শিলুটিকৈ লগাই লৈছোঁ আৰু ঠিক তেনেদৰে আকৌ আন এখন বিস্কুট এনেদৰে লগাই ইয়াৰ ওপৰত দি দিছোঁ। ইয়াৰ ওপৰত আকৌ মই এতিয়া এনেদৰে লগাই যাম। ঠিক তেনেদৰে গোটেইখিনি বিস্কুট মই লগাব লাগিব একেটা প্ৰচেছতে। ঠিক একেটা প্ৰচেছতে মই এয়া বিস্কুট গাখীৰত তিয়াই আকৌ ওপৰত এয়া বেটাৰটো অলপকৈ লগাই গোটেইখিনি মই এনেদৰে ৰেডি কৰি ল'ম। এনেদৰে বনোৱা কেকটো কিন্তু বনাবলৈ ইজি আৰু খাবলৈ বহুত ভাল লাগে, আৰু বিশেষকৈ ল'ৰা-ছোৱালীয়ে বহুত ভাল পাব। আৰু গৰমত ইমান গেছৰ ওচৰত বা জুইৰ ওচৰত ইমান বনাই থাকিবলৈ মন নাযায়। এনেদৰে সহজতে ৰেডি কৰিব পৰা কিবা এটা বনাই দিব পাৰিলে ভাল লাগে, নহয় জানো? এয়া চাওক, মই গোটেইখিনি ঠিক এনেদৰে লগাই ৰেডি কৰি ল'লোঁ। এতিয়া মই ইয়াৰ ছাইডখিনি লগাই ল'ম। ছাইডতো ঠিক একেদৰে বেটাৰটোৰ অলপকৈ মই লগাই ল'ম। এনেদৰে মই লগাই লৈছোঁ, গোটেই ছাইডখিনি লগাই লৈছোঁ আৰু ওপৰতো লগাই ল'ম। এয়া চাওক, মোৰ ধুনীয়াকৈ ৰেডি হৈ গৈছে লগাই। এতিয়া মই এইটো 3 বা 4 ঘণ্টাৰ কাৰণে মই ফ্ৰিজত ৰাখি দিম। ফ্ৰিজাৰত ৰাখিব নালাগে আকৌ দেই, ফ্ৰিজতহে ৰাখিব লাগিব। এইটো মই এতিয়া ফ্ৰিজত ধুনীয়াকৈ ৰাখি থৈ দিম। এনেদৰে 3 বা 4 ঘণ্টাৰ সময়ৰ কাৰণে ফ্ৰিজত ৰাখি দিম। তিনি ঘণ্টাৰ পাছত এয়া চাওক, মই ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ আৰু কিমান ধুনীয়াকৈ হৈ গৈছে চাওক। এয়া চাওক, এতিয়া মই বাৰু কাটি দেখুৱাম আপোনালোকক। এয়া ধুনীয়াকৈ হৈ গৈছে। এতিয়া মই এইটো কাটি দেখুৱাম আপোনালোকক। এখন চুৰি লৈছোঁ আৰু মই এনেদৰে এয়া চাওক, স্লাইটলি মই কাটিছোঁ। এনেদৰে স্লাইটলি মই পিচেছবিলাক বনাই লৈছোঁ। এয়া চাওক, দেখিবলৈ কিমান ধুনীয়া হৈছে, দেখিছে? ধৰিবই নোৱাৰি নহয়নে যে কোনো ব্ৰেক নকৰাকৈ বনোৱা কেক বুলি। খাবলৈও তেনেকৈ বহুত ভাল লাগে। আপোনালোকে ট্ৰাই কৰিবচোন, আৰু কোনে কোনে ট্ৰাই কৰে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। বনাবলৈ দেখিছে কিমান ইজি হয়। এয়া চাওক, ধুনীয়াকৈ মোৰ পিচেছবোৰ কাটি ল'লোঁ আৰু এতিয়া মই ধুনীয়াকৈ চাহৰ লগত চবকে দিম আৰু নিজেও খাম। এয়া চাওক। গতিকে আজি মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব। গতিকে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ।